नमस्कार एम होता दाही पर से राज्य खनो भावे राती पुआर के बताओ बिग ब्रेकिंग न्यूज आज हो से 30 जून अखमा लोगों ते भारत और विभिन्न और प्रांतर पड़ा राती पुआर के बताओ खबर एके लोगे जुगत हुआ हो से एम होता तो नया सुना गुरुत्वपूर्ण खबर काले T20 विश्व कप भारत जय लाभ का व्यवस्था कर से T20 विश्व कप फाइनल चैंपियन हो से भारत 13 बसर मूरत भारत जय लाभ कर से विश्व कप टीम इंडिया खुबेच्छा जानसो क्यों 13 बस मूरत भारत जयलाभ कर T20 विश्वकप कल चैम्पियन भारत दक्षिण आफ्रिकार विरुदे शाख रुद्धकर मेचत जयलाभ कर भारत दक्षिण आफ्रिकार विरुदे भारत बांधि दिल 177 रान 177 रान लक्ष्य बांधि दिल दक्षिण आफ्रिकार विरुदे भारत T20 विश्वकप सर्वशेष चैम्पियन भारत 2007 চনৰ পিছতে ঘূৰি আহিল সেই মহেন্দ্ৰ খন টিম ইণ্ডিয়াৰ হাতত তুলি ল'লে T20 বিশ্বকাপৰ ট্ৰফি ৰোহিত শৰ্মাৰ নেতৃত্বত পুনৰ এবাৰ টিম ইণ্ডিয়াই দেশৰ নাম বিশ্বৰ ক্ৰিকেটত সোণালী আখৰেৰে লিপিবদ্ধ কৰিছে মাত্ৰ 7 ৰানত বিশ্বকাপ ফাইনেল জিকিছে ভাৰত টিম ইণ্ডিয়াক আপুনি শুভেচ্ছা জনাব পাৰে দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিলে টিম ইণ্ডিয়াত আৰু টিম ইণ্ডিয়াত जयी हुआ सकुए विचारी टसत जिकि प्रथम बेटिंग कर सिद्धांत लैसी रोहित बाहन रोहित शर्मार सिद्धांत आश शतांश क्षुद्ध क्यों इतिहास सी आश्वकप T20 टसत जिकि प्रथम बेटिंग कर दलटे चैम्पियन खबर तो जानसो यार T20 विश्वकपर इतिहास जी दल टस जिके सिये चैम्पियन हर सम्भावना बेसि थके तार उदाहरण कल हाई वोल्टेज के मेच खन 2007 चन तो भारत प्रथम बेटिंग कर जिकिशिल विश्वकप आज मेच खन प्रथम बेटिंग कर इंडिया दक्षिण आफ्रिकार बांधि दिल 177 रान लक्ष्य और ये लक्ष्य पिछा कर दक्षिण आफ्रिकार दलटे संग्रह कर 169 रान भारत सर्वाधिक रान संग्रह कर विराट कोहलिये 59টা বলত 76 রান সংগ্রহ করে বিরাটে ইফালে সুন্দর ব্যাটিং করেছে রাউনাট হয় অক্সর প্যাটেল প্যাটেলে 31টা বলত সংগ্রহ করেছে 48 রান ভারতে ভাল খেলেছে ফাইনাল ম্যাচ কোন অধিনায়ক রোহিত শর্মায় 5টা বলত 9 রান সংগ্রহ করার বিপরীতে ঋষভ পন্ত 0 রানতে আউট হয় সূর্য কুমারে আজি কালি নিজৰ খেল প্ৰদৰ্শন কৰিব পৰা নাছিল 177 ৰানৰ পিছা কৰি খেলপথাৰত নমা দক্ষিণ আফ্ৰিকা দলটোৰ অপেনাৰ আৰ হেনৰিকে 5টা বলত 4 ৰান কৰি পেভিলিয়নমুখী হৈছে অধিনায়ক এ মাকৰামো 5টা বলত 4 ৰান সংগ্ৰহ কৰি আউট হৈছে এইদৰে দক্ষিণ আফ্ৰিকাই ৰান সংগ্রহ করেছে আর ভারতে কালি দিন ভাল প্রদর্শন করেছে আর অবশেষে T20 বিশ্বকাপের খিতাব অর্জন করে দেশের দরবারত জিলিকি উঠেছে ভারত ভারতে জয়লাভ করার পিছতে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী ও টিম ইন্ডিয়াক জানাইছে শুভেচ্ছা ভারতের ক্রিকেট দলটি উসরত আসিল দেশবাসী রাখা বিশ্বাস সেই বিশ্বাসক আশিস হিসাবে বিজয়ের ট্রফি জিরিলে টিম ইন্ডিয়াই ভারতীয় দলটিক জিকার বিজয়ের বাবে শুভেচ্ছা জানাইছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সমান্তরালভাবে বহু কেগী নেতা এইদরে টিম ইন্ডিয়া শুভেচ্ছা জানাইছে সর্বানন্দ খুব সোণালে শুভেচ্ছা জানাইছে টিম ইন্ডিয়া আর টিম ইন্ডিয়ার জয়ক সকলে বাবা দিছে আর ইতিমধ্যে নেতা দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকে আদি করে টিম ইন্ডিয়া সকলে শুভেচ্ছা জানাইছে আর এক গুরুত্বপূর্ণ খবর হয়েছে 8500 টাকার আশাতেই গৌরব গগৈক ভোট দিছিল যোরহাট বাসিয়ে অত্যন্ত গুরুত্বপূর্ণ খবর রাজনৈতিক প্রেক্ষাপটের ডর খবর মন্তব্য করেছে রূপজ্যোতি কর্মীয়ে যোরহাটের ভোটারক চরম উপলুঙ্গা বিজেপির বিধায়ক রূপজ্যোতি কর্মী যোরহাট বাসিয়ে গৌরবের পড়া টকা লেবল রয়ে আছে 8500 টকায় যোরহাটের জনতাক আকর্ষণ করেছে খটাখাট খটাখট টকা পাবলৈ ৰৈ আছে যোৰহাটৰ জনতা গৌৰৱ গগৈৰ কোনো কাম নাই সংসদত অসমৰ কথা একো কৈ পোৱা নাই গৌৰৱ গগৈয়ে এই মন্তব্য কৰিছে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে মণিপুৰৰ ঘটনাৰ কথা সংসদত কৈ লাভ নাই গৌৰৱ গগৈয়ে মিছা প্ৰতিশ্ৰুতি দি যোৰহাটত জয়ী হৈছে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ ভোট
দি ভুল কৰিছে জৰহাটৰ জনতা এইদৰে মন্তব্য কৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে গৌৰৱ গগৈ ভোট দি ভুল কৈছে এনু জৰহাটৰ জনতাই বিজেপি লাখপতি বাজেট কৈ 8500 টকাটোৱে জৰহাটৰ জনতাক আকৃষ্ট কৰিছে জৰহাটৰ মানুহে 8500 টকা পাবলৈ এতিয়া বাৰ চাই আছে এই মন্তব্য কৰিছে বিজেপিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে আন এক ব্ৰেকিং নিউজ হৈছে নেপালত ভয়ংকৰ বান পৰিস্থিতি সৃষ্টি হৈছে এবাৰ খহিছে এইখনৰ পিছত কিখনকৈ পাহাৰ বৰ্তমানলৈকে এই ভূমিস্খলনত প্ৰাণ গৈছে 35টাকৈ জীৱন এটা বিগ আপডেট এই মুহূৰ্তে জনাই দিয়াৰ চেষ্টা কৰিছোঁ ভয়াবহ বৃষ্টি আৰু আকস্মিক বানৰ বিপৰ্যস্ত হৈ পৰিছে নেপাল আমি জনাই আছোঁ সেই খবৰটো কিয়নো 9জনৰ মৃত্যু হৈছে ইতিমধ্যে নিহতসকলৰ মাজত 3জন শিশু আছে আৰু ইতিমধ্যে যি প্ৰবল বৃষ্টিপাত অব্যাহত আছে পাহাৰৰ পৰা মাটি খহিছে বিভিন্ন এলেকাত বৰ্তমান পৰ্যন্ত 35গৰাকী লোকৰ মৃত্যু নিশ্চিত কৰিছে চৰকাৰে ইফালে উত্তৰ ভাৰতৰ জলপ্ৰলয়ৰ সৃষ্টি হৈছে জলপ্ৰলয়ৰ ফলতেই উঠি গৈছে ইখনৰ পিছত সিখন কৈ বিলাসী বাহন গংগাত উঠি গৈছে ইয়াৰ দৃশ্যাংশ দেখুৱাইছো গংগাত উঠি গৈছে 20ৰো অধিক বিলাসী বাহন হৰিদ্বাৰৰ জলপথ স্থলপথ হৈ পৰিছে এতিয়া নদীপথ প্ৰচুৰ বৰষুণ হোৱা বৃদ্ধি হোৱাত প্ৰচুৰ বৰষুণ হোৱাৰ পিছতে এতিয়া গংগা নৈৰ জলস্তৰ বৃদ্ধি পাইছে আৰু তাৰ পিছতে এই হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে পাৰ্কিঙত ৰখাই থোৱা বাহন উঠি গৈছে গংগাৰ ঢলত উত্তৰ ভাৰতত এইদৰে জল প্ৰলয়ৰ সৃষ্টি হৈছে প্ৰচণ্ড বৰষুণৰ পিছত এইবাৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে গংগাত উঠি গৈছে 20ৰো অধিক বিলাসী বাহন পৰৱৰ্তী খবৰ হৈছে কেজৰিৱালৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদত গুৱাহাটী মহানগৰীত আপে বিক্ষোভ কাৰ্যসূচী হাতত লৈছে এটা বিগ আপডেট এই মুহূৰ্তে জনাই আছো সমগ্ৰ দেশৰ লগতে গুৱাহাটীতো কালি আম আদমি পাৰ্টীয়ে কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমি পাৰ্টীৰ মুৰব্বী ৰাষ্ট্ৰীয় আহ্বায়ক অৰবিন্দ কেজৰিৱালক দিল্লী চৰকাৰৰ আবকাৰী নীতি সন্দৰ্ভত অনিয়ম সংঘটিত কৰাৰ অভিযোগ আৰু অবৈধভাৱে ধনৰ সৰবৰাহ কৰা ভুৱা গোচৰত ইডি আৰু চিবিআইৰ জৰিয়তে গ্ৰেপ্তাৰ কৰি কাৰাগাৰত আবদ্ধ কৰি ৰখাৰ বিৰুদ্ধে কালি আম আদমি পাৰ্টীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে পৰৱৰ্তী আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ অসমক অশান্ত কৰাৰ চক্ৰান্ত চলিছে একাংশৰ মনত এইসকল অপৰাধীৰ ওপৰত দয়া নাই ক্ষমা নাই চৰকাৰৰ ৰাজ্যত হঠাৎ বৃদ্ধি হোৱা অপৰাধৰ ঘটনাক লৈ কঠোৰ হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ লোকসভা নির্বাচনের পাশতে অসমক লৈ একাংশ লোকে অসমক লৈ কৰিছে অভিখণ্ডী অসমক অশান্ত কৰাৰ পৰিকল্পনা এইসকলৰ মাজবাটত সংঘটিত হোৱা ঘটনা ইয়াকে উদঙাইছে ঢেকীয়া জুলিতে অনুৰূপ ঘটনা সংঘটিত হৈছে নির্বাচনের মাজতে দুধনৈতো জনজাতীয় যুৱতীৰ সৈতে সংঘটিত হৈছে অনুৰূপ ঘটনা বৰপেটাৰ এখন গাঁৱত দলবদ্ধ আক্ৰমণ কৰিছে কোকৰাজাৰতো এখন গাঁৱত সংঘবদ্ধ আক্ৰমণ চলিছে বিগত 3 বছৰ অসমত এনে ঘটনা প্ৰায় নাইকিয়া হৈ গৈছিল কিন্তু হঠাৎ এটা মাহত ৰাজ্যত বৃদ্ধি পাইছে এনে ধৰণৰ ঘটনা এই ঘটনাৰ লগত একাংশ বিশেষ লোক জড়িত হৈ আছে বুলি ইতিমধ্যে প্ৰকাশ পাইছে অসম আৰক্ষী কঠোৰ পৰা কঠোৰ ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিয়া হৈছে শীঘ্ৰে ইয়াৰ উত্তৰ বিচাৰি উলিওৱা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত এনে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে।